সেউজী সেউজী সেউজীও গছৰ দৰে সেউজীয়া হ'ব পৰা হ'লে মানুহবোৰে শিপাই শিপাই বগাই যোৱা হ'লে আত্মিক তেজ পাতৰ দৰে আমি সেউজীয়া কামিজ পিন্ধা হ'লে বাটে বাটে ধূসৰ দূষিত ধূলিত বিৱৰ্ণ পথ চোৱা সেউজী গছৰ সেউজীয়া পাতেৰে উপচি পৰা হ'লে ঈশ্বৰ নামৰ শক্তিয়ে আমাক হয়তো হাতত ধৰি পুনঃ লৈ যাব আৰু এখন সেউজীয়া বৰ্ণিল পৃথিৱীলৈ। সময়ে আমাক বহু সলনি কৰি দিলে। সেউজীয়াৰ ঠাইত ৰুই থলো হালধীয়া গছ। মিথ্যাচাৰ আৰু ব্যভিচাৰত আমি অন্ধ ধৃতৰাষ্ট্ৰ। শ্ৰৱণ কুমাৰৰ ভাৰখনত পাপৰ সামগ্ৰীৰে পৰিপূৰ্ণ। পিতৃ মাতৃৰ ঋণ পৰিশোধ কৰাৰ বিপৰীতে বিদ্ৰোহ প্ৰতাৰণা অত্যাচাৰত বিধ্বস্ত সময়ৰ পৃষ্ঠা। আইনা চাবলৈ ভয় লাগে, বিভৎস মুখ আমাৰ। পৰশুৰামৰ কোঠাৰখন আজিও মনত পৰে। একলব্যৰ দৰে শিষ্য অথবা ৰামৰ দৰে পিতৃভক্ত মানুহ হোৱা বৰ টান। জীৱনৰ জটিল সমীকৰণ। অমৃত পুত্ৰ বুলি ক'বলৈ আজি লাজ লাগে। গছৰ দৰে আমি সেউজীয়া হ'ব পৰা হ'লে সেউজীয়া হ'লহেঁতেন জীৱনৰ বাট।